বিজেপি পার্টিলৈ বাজপেয়ী ভৱনৰ নীতি নিৰ্দেশ নিৰ্বাচন শেষ পৰ্যন্ত বিজেপি পার্টিয়ে মানিব লাগিব নীতি নিয়ম কত কেনেকৈ কি কব সকলো নীতি নিৰ্দেশৰ মাজতে হ'ব ৰাজহুৱা স্থান সংবাদ মাধ্যমত নাথাকিব বিতৰ্কিত মন্তব্য প্ৰয়োজনত সংবাদ মাধ্যমক এৰাই চলাৰ পৰামৰ্শ দেশত ঘোষণা হল নিৰ্বাচনৰ দিন সমগ্ৰ দেশত সাতটা পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন অসমত তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে কঁকালত টঙালিবাৰী নিৰ্বাচনী প্ৰচাৰত নামিছে প্ৰতিগৰাকী প্ৰাৰ্থী প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থীৰ সমান্তৰালকৈ দেশত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক শাসনত আনিবলৈ দুগুণ উৎসাহেৰে নিৰ্বাচনী ৰণত অৱতীৰ্ণ হৈছে বিজেপি প্ৰাৰ্থীসকল বিজেপিৰ লক্ষ্য এটাই যাতে পূৰ্বতকৈ অধিক আসন আৰু অধিক ভোটাৰ ব্যৱধানত জয়লাভ কৰে তাৰ বাবে অধিক সজাগ সচেতনৰ প্ৰতি নীতি নিৰ্দেশ বাজপেয়ী ভৱনৰ যাতে কোনো কাৰণত এগৰাকী প্ৰাৰ্থীৰ এটা ভুলৰ বাবে যাতে কোনো সমষ্টিত ক্ষয় ক্ষতি নহয় বিজেপিৰ ভোটৰ শনিবাৰে শেষবাৰৰ বাবে বাজপেয়ী ভৱনত অনুষ্ঠিত বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিগৰাকী প্ৰাৰ্থীলৈ কাৰা নিৰ্দেশ সংবাদ মাধ্যম আৰু ৰাজহুৱা সভাত ভাষণ প্ৰদানত সাৱধান হ'ব বিতৰ্কমূলক কথাৰ পৰা দূৰত থাকিব অযথা বিতৰ্ক কৰি বিৰোধীক সুযোগ নিদিব প্ৰয়োজনত মুখ বন্ধ কৰি ৰাখিবলৈ প্ৰতিগৰাকী প্ৰাৰ্থীক নিৰ্দেশ গুৱাহাটী যোৰহাট এনে কেতবোৰ সমষ্টিত বাকযুদ্ধত সবল বিৰোধী প্ৰাৰ্থী তেনে সময়ত এই সমষ্টিসমূহত যদি বিজেপি প্ৰাৰ্থীয়ে অধিক বিতৰ্ক অথবা সমালোচনামূলক মন্তব্য কৰে তেনে স্বাভাৱিকতে বিৰোধীৰ লাভ হোৱাৰ সম্ভাৱনা সেয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী জীৱনৰ প্ৰথমটো সংসদীয় নিৰ্বাচনক লৈ বিশেষভাৱে অধিক তৎপৰ হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকী বিজেপি দলৰ মুখপাত্ৰই মাথো নিৰ্বাচনৰ সময়তেই মন্তব্য কৰিব পাৰি বুলি নিৰ্দেশনা জাৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া প্ৰশ্ন হৈছে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত সঁচাকৈ বিজেপিয়ে কোনো স্থানত ভয় খাইছে নেকি যদিও বা তেৰখন আসনত জয়ৰ কথা কৈছে তথাপি তাৰ পাছতেই অংকত উলট পালট হোৱাৰ সম্ভাৱনা আছে নেকি যাৰ বাবে প্ৰতিগৰাকী প্ৰাৰ্থীৰ মন্তব্যৰ আচৰণক লৈ সতৰ্ক হোৱা দেখা গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিজেপি পাৰ্টিলৈ বাজপেয়ী ভৱনৰ নীতি নিৰ্দেশ নিৰ্বাচন শেষ পৰ্যন্ত বিজেপি পাৰ্টিয়ে মানিব লাগিব নীতি নিয়ম কত কেনেকৈ কি কব সকলো নীতি নিৰ্দেশৰ মাজতেই হ'ব ৰাজহুৱা স্থান সংবাদ মাধ্যমত নাথাকিব বিতৰ্কিত মন্তব্য প্ৰয়োজনত সংবাদ মাধ্যমক এৰাই চলাৰ পৰামৰ্শ দেশত ঘোষণা হল নিৰ্বাচনৰ দিন সমগ্ৰ দেশত সাতটা পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন অসমত তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগেই কঁকালত টঙালিবাৰী নিৰ্বাচনী প্ৰচাৰত নামিছে প্ৰতিগৰাকী প্ৰাৰ্থী প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থীৰ সমান্তৰালকৈ দেশত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক শাসনত আনিবলৈ দুগুণ উৎসাহেৰে নিৰ্বাচনী ৰণত অৱতীৰ্ণ হৈছে বিজেপি প্ৰাৰ্থীসকল বিজেপিৰ লক্ষ্য এটাই যাতে পূৰ্বতকৈ অধিক আসন আৰু অধিক ভোটাৰ ব্যৱধানত জয়লাভ কৰে তাৰ বাবে অধিক সজাগ সচেতনৰ প্ৰতি নীতি নিৰ্দেশ বাজপেয়ী ভৱনৰ যাতে কোনো কাৰণত এগৰাকী প্ৰাৰ্থীৰ এটা ভুলৰ বাবে যাতে কোনো সমষ্টিত ক্ষয় ক্ষতি নহয় বিজেপিৰ ভোটৰ শনিবাৰে শেষবাৰৰ বাবে বাজপেয়ী ভৱনত অনুষ্ঠিত বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিগৰাকী প্ৰাৰ্থীলৈ কাৰা নিৰ্দেশ সংবাদ মাধ্যম আৰু ৰাজহুৱা সভাত ভাষণ প্ৰদানত সাৱধান হ'ব বিতৰ্কমূলক কথাৰ পৰা দূৰত থাকিব অযথা বিতৰ্ক কৰি বিৰোধীক সুযোগ নিদিব প্ৰয়োজনত মুখ বন্ধ কৰি ৰাখিবলৈ প্ৰতিগৰাকী প্ৰাৰ্থীক নিৰ্দেশ গুৱাহাটী যোৰহাট এনে কেতবোৰ সমষ্টিত বাকযুদ্ধত সবল বিৰোধী প্ৰাৰ্থী তেনে সময়ত এই সমষ্টিসমূহত যদি বিজেপি প্ৰাৰ্থীয়ে অধিক বিতৰ্ক অথবা সমালোচনামূলক মন্তব্য কৰে তেনে স্বাভাৱিকতে বিৰোধীৰ লাভ হোৱাৰ সম্ভাৱনা সেয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী জীৱনৰ প্ৰথমটো সংসদীয় নিৰ্বাচনক লৈ বিশেষভাৱে অধিক তৎপৰ হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকী বিজেপি দলৰ মুখপাত্ৰই মাথো নিৰ্বাচনৰ সময়তেই মন্তব্য কৰিব পাৰি বুলি নিৰ্দেশনা জাৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া প্ৰশ্ন হৈছে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত সঁচাকৈ বিজেপিয়ে কোনো স্থানত ভয় খাইছে নেকি যদিও বা তেৰখন আসনত জয়ৰ কথা কৈছে তথাপি তাৰ পাছতেই অংকত উলট পালট হোৱাৰ সম্ভাৱনা আছে নেকি যাৰ বাবে প্ৰতিগৰাকী প্ৰাৰ্থীৰ মন্তব্যৰ আচৰণক লৈ সতৰ্ক হোৱা দেখা গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট